Hello guys, welcome back to my YouTube channel Rozi Saikia. আজি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম 5 easy hairstyle আৰু এই hairstyle কেইটা আপোনালোকে চাদৰ মেখেলা বা কুৰ্তি লগতো দিব পাৰিব। লগত যদি জুমকা থাকে তেন্তে ওয়াও বহুত ধুনীয়া লাগিব দেখিবলৈ। মই একেবাৰে সহজভাৱে দেখুৱাম hairstyle কেইটা, গতিকে দেৰি নকৰি বলক ভিডিওটো আৰম্ভ কৰোঁ। So first of all চুলিখিনি ফনিয়াই লম। মোৰ সাইডত পাৰ্টিশন কৰি থোৱা আছে, মই মাজত কৰি লম। চুলিখিনি ষ্ট্ৰেট কৰি থোৱাৰ বাবে মাজত হেওটা ফালিবলৈ প্ৰবলেম হয়। চুলিখিনি এইফালে গুচি আহে। এতিয়া মই এই পাৰ্টটো কৰিম। কেইডালমান এনেকৈ চুলি লৈ লৈছো, তাৰ পিছত এই চুলিখিনি এনেদৰে ওপৰত থৈ লম। তাৰ পিছত সেকেন্ড মই ওপৰত থৈ লৈছো। এয়া তাৰ পিছত মই সেকেন্ড বুঢ়া আঙুলিটোৰ সহায়ত সেকেন্ড আকৌ কমকৈ হেয়াৰ লম, তাৰ ওপৰত দি দিম। প্ৰথমতে যোনটো হেয়াৰখিনি থৈ লৈছিলো, তাৰ পিছত লাহেকে এইটো পকাই দিম। এগেইন বুঢ়া আঙুলিটোৰ সহায়ত এনেদৰে চুলিখিনি ওপৰত এনেদৰে দি পকাই দিম। তাৰ পিছত আকৌ এনেকৈ কৰিম। প্ৰথমতে কৰাৰ দৰে বুঢ়া আঙুলিটোৰ সহায়ত আকৌ চুলিখিনি ওপৰলৈ আনি এইদৰে চুলিখিনি পকাই দিম। আপোনালোকে দেখিছে? এনেদৰে টানকৈ ধৰি লম। তাৰ পিছত ইয়াত ক্লিপ মাৰি দিম। ইয়াত ক্লিপ মাৰি ধুনীয়াকৈ চুলিখিনি টানকৈ থৈ ললো। দেখিছে পাৰ্টটো? তাৰ পিছত এইটো সাইড মই যেনেদৰে কৰিছিলো এইটো সাইডো তেনেকৈ কৰিম। ইচ্ছা কৰিলে বেক সাইডৰ চুলিখিনি আপোনালোকে এনেকৈ বান্ধিব পাৰে, কেপেনাডাল মাৰিব পাৰে বা ৰবৰ দিও বান্ধিব পাৰে। আৰু মই এতিয়া নাবান্ধো আৰু আপোনালোকে ইয়াত টিকলি ইউজ কৰিব পাৰে। মাজৰ পাৰ্টিশনটো দিয়া আছে বাবে টিকলি ইউজ কৰিবলৈ সুবিধা হয়। মই জুমকা ইউজ কৰি দেখাম। এইটো হেয়াৰ ষ্টাইলত যদি জুমকা পিন্ধো তেতিয়া কেনেকুৱা লাগে। জুমকাৰ সৈতে ধুনীয়া লাগিছে হেয়াৰ ষ্টাইলটো। তাৰ পিছত সেকেন্ড হেয়াৰ ষ্টাইলটো কৰিবৰ বাবে আকৌ চুলিখিনি ভালদৰে ফনিয়াই লম। প্ৰথমবাৰ কৰোতে পাৰ্টিশনটো মাজত দিছিলো, এবাৰ সাইডত দিম আৰু যোনফালে চুলিখিনি বেছি আছে সেইফালে কৰিম। প্ৰথমবাৰ যিদৰে চুলিখিনি পকাই লৈছিলো, ঠিক এইবাৰো তেনেকৈ কৰিম। চুলিখিনি পকাই কৰিম ঠিক এইদৰে। বুঢ়া আঙুলিটোৰ সহায়ত চুলিখিনি তলৰ পৰা ওপৰলৈ নি পকাই দিম টানকৈ। একেটা পাকতে গোটেইখিনি চুলি গৈ থাকিম, এনেদৰে পকাই গৈ থাকিম। টানকৈ ধৰি লম যাতে খোল খাই ঢিলা হৈ নাযায়। তাৰ পিছত ক্লিপ মাৰি দিম ইয়াত। চুলিখিনি ভালকৈ টানকৈ হাতেৰে ৰখাই এতিয়া মই ক্লিপ মাৰি দিম। আৰু মোৰ আইলেছ আজি আঠাটো শুকাই গ'ল, সেইবাবে এৰা অৱস্থা হৈ আছে। সো এই পাৰ্টটো হৈ গ'ল ধুনীয়াকৈ। আৰু এইটো সাইড মই চিম্পলকৈ ৰাখিম। এটা সাইডেহে মই এইটো ডিজাইন কৰিম, এইটো সাইডে নকৰো। এই চুলিখিনি মই সাইডকে ফনিয়াম, এটা সাইডলৈ লৈ আহিম। বাৰ প্ৰতি চুলিখিনি যত লাগি গৈছে। একেবাৰে চিম্পলকৈ ৰাখিম। মই এই হেয়াৰখিনি এতিয়া মই বেনি গাঠিম, 3ডলীয়া বেনি গাঠি এটা সাইডে লৈ আহিম। আপোনালোকে যদি পাৰে 2ডলীয়া বেনি গুঠিব, সেইডাল দেখিবলৈ ধুনীয়া লাগে। মই 2ডলীয়া বেনি গাঠিব নাজানো, সেইবাবে 3ডলীয়াটো গাঠিছো। এইডাল একেবাৰে ইজি হয়, একেবাৰে ইজি এডাল গাঠিবলৈ, সেইবাবে মই 3ডলীয়াডালে গাঠিছো।
সাইডকে বেনি গুঠি ল'ম এনেদৰে বেনি গুঠাৰ পিছত বেনিখিনি অকমান এনেকৈ টানি টানি দিম তেতিয়া টানি দিলে ফুলি যায় তেতিয়া ধুনীয়া লাগে বহল হৈ যায় বেনিটো অকমান বেছি দেখায় তাৰপিছত এটো সাইডে চুলি অলপমান উলিয়াই ল'ম নহলে খালি হৈ থাকিব এটো লুকো আপোনালোকে দিব পাৰে কুৰ্তি বা চুইদাৰ লগত আৰু এতিয়া মই জুমকা ইউজ কৰিম জুমকাৰ বাবে মই লৈছো মেটেলৰ জুমকা লৈছো অলপমান দীঘল হয় ইয়াৰিংছৰ এই লুকসটো চুইদাৰ কুৰ্তিৰ লগত দিলে বেছি ধুনীয়া লাগে সিম্পল সা লুক হয় কেনেকুৱা লাগিছে জনাব আপোনালোকে কমেন্টত আৰু ইচ্ছা কৰিলে লুকটো আপোনালোকেও দিব পাৰে সো এইটো সেকেন্ড লুক কমপ্লিট হল এতিয়া থাৰ্ড লুকটো দেখাম আপোনালোকক থাৰ্ড লুকটোৰ বাবে মই চুলিখিনি একদম সাইডকৈ ফনিয়াই ল'ম এনেদৰে একেবাৰে সাইডকৈ ফনিয়াম আৰু আগতে কৰাৰ দৰে এই বস্তুটো ষ্টাইলটো মই সাইডৰ পৰা কৰিম এনেদৰে সাইডৰ পৰা এনেদৰে পকাই পকাই গৈ থাকিম এবাৰ টিপছটো শিকি ল'ব পাৰিলে জানি ল'ব পাৰিলে স্পীডত হৈ গৈ থাকে একেটা পাকতে হৈ যায় একো প্ৰবলেম নাই এইটো একেবাৰে ইজি সো মই এইটো সাইডৰ পৰা কৰিলো এইটো সাইডৰ পৰা ষ্টাইলটো কৰিলো আগতে এই হেয়াৰ ষ্টাইলটো খুব ইউজ হৈছিলে এতিয়া প্ৰায় নহয় আৰু মই ক্লিপৰ সহায়ত চুলিখিনি ৰাখি ল'ম ইয়াত একেবাৰে ইজি হয় একেবাৰে ইজি এইটো বেক সাইডটো চাওক এইটো জাস্ট সাইডত কৰিছো গোটেই চুলিখিনি আনি সাইডত ৰাখি দিছো পকাই পকাই এইটো সাইডে একো কৰা নাই এইটো প্লেন আছে আৰু এই চুলিখিনি আগফালে এনেদৰে ৰাখিব পাৰি আৰু ইচ্ছা কৰিলে মেলিও থব পাৰি বা আপোনালোকে যদি ৰাবাৰ ইউজ কৰিব বিচাৰে তেন্তে ৰাবাৰো ইউজ কৰিব পাৰে এনেদৰে হ'ব ৰাবাৰ ইউজ কৰিলে অকনমান ওপৰত দিব লাগিব যোনখিনিত ক্লিপ মাৰিছো সেইখিনিত দিব লাগিব I think ৰাবাৰ ইউজ কৰিলে ইমান ভাল নালাগিব দেখিবলৈ চুলিখিনি মেলি ৰাখিলেহে এইটো ষ্টাইল ভাল লাগিব হেয়াৰ ষ্টাইলটো ফুটি উঠিব এনেদৰে চুলিখিনি মেলি ৰাখিলে বেছি ভাল লাগিব কুৰ্তিৰ লগত বিশেষকৈ এইটো বেছি ভাল লাগিব জুমকাৰ লগত বিশেষকৈ বেছি ভাল লাগে হেয়াৰ ষ্টাইল কেইটা গোল্ডেন আৰু ব্লেক মিক্স আছে কাণফুলিযোৰত সো এইটো লুকছ ইমান বেয়া লগা নাই ইয়াৰিংছৰ লগত ধুনীয়া লাগিছে ব্লেক এণ্ড গোল্ডেন মিক্স হয় ইয়াৰিংছৰ আপোনালোকৰ লুকছ কেইটা কেনেকুৱা লাগিছে জনাব আপোনালোকে চাদৰ মেখেলা বা কুৰ্তিৰ লগত এই হেয়াৰ ষ্টাইল কেইটা দিব পাৰে সো নেক্সট এটা মই হেয়াৰ ষ্টাইল দেখাম আগৰ হেয়াৰ ষ্টাইল কেইটা আপোনালোকে দেখিলে সেইকেইটা চাদৰ মেখেলা বা কুৰ্তিৰ লগত দিব পাৰে আৰু এইটো ডিফাৰেণ্ট হ'ব এইটো চাদৰ মেখেলা বা কুৰ্তিৰ বাবে নহয় এইটো বেলেগ জিন্স বা অন্য ড্ৰেছৰ লগত ভাল হ'ব সো ফাৰ্ষ্ট মই চুলিখিনি এনেদৰে ওপৰলৈ বান্ধি ল'ম গোটেই হেয়াৰখিনি ওপৰলৈ ভালদৰে লৈ লৈছো যিমান পাৰো সিমান ওপৰলৈ দিবলৈ চেষ্টা কৰিছো
আপোনালোকে দেখিছে মই গোটেই হেয়াৰখিনি ওপৰলৈ লৈ লৈছোঁ। তাৰপিছত মই ৰবৰে বান্ধি দিম। গোটেই চুলিখিনি এইদৰে লৈ লৈছোঁ। এতিয়া মই চুলিখিনি বান্ধি লোৱাৰ পিছত টান কৰি দিম এনেকে। তাৰপিছত চুলিখিনি আগফালটো ফুলাই দিম। আগফালটো এনেদৰে ফুলাই দিম। এই যোনখিনি হেয়াৰ দেখিছে সেইখিনি মই আগফালে এনেদৰে টানি ল'ম। তেতিয়া চুলিখিনি অলপমান ফুলি যাব। আৰু ছাইডৰ পৰা চাবলৈ এনেকুৱা লাগিব। বেছি ফুলাবৰ বাবে মই এডাল গেজেং ইউজ কৰিম। কাটা বুলিও কয়, এনেকুৱা এডাল ব্যৱহাৰ কৰিম। এনেকুৱা এডাল ব্যৱহাৰ কৰিম। ৰবৰ যে মাৰিছোঁ, ৰবৰডালৰ লগত লগাই টানকে চুলিখিনিত গেজেংডাল হেঁচি দিম। তেতিয়া টানকৈ লাগি থাকিব আৰু চুলিখিনি ঢিলা হৈ নাযায়। চুলিখিনি এনেকৈ টান কৰি ল'ম। আপোনালোকে দেখিছে কিমান ধুনীয়াকৈ হৈ গ'ল। আৰু আগফালটো অলপমান ফুলাই ল'ম। এই হেয়াৰষ্টাইলটো আপোনালোকে গৰমত ইউজ কৰিব, ভাল হ'ব। বেক চাইডটো চাই লওক। চুলিখিনি কিমান ধুনীয়াকৈ ফুলি আছে। মোৰ চুলিখিনি চুটি চুটি দেখি এইবিলাক এনেকৈ ঠিং খাই খাই ওলাই গৈছে। শ্বৰ্ট হেয়াৰ আছে। আৰু এই লুকটোৰ বাবে মই এযোৰ ৰাউণ্ড ইয়াৰৰিং পিন্ধিম। ইয়াৰ লগত জুমকা পিন্ধিলে আই থিংক ভাল নালাগিব দেখিবলৈ। আৰু এই হেয়াৰষ্টাইলটো কুৰ্তিৰ বাবে নহয়, এইটো আউটফিট যেনে জিন্স, টপ, শৰ্টছ এইবিলাকৰ কাৰণে ভাল হ'ব। শৰ্ট ফ্ৰক এইবিলাকৰ লগতো ভাল লাগিব দেখিবলৈ। চ' কেনেকুৱা লাগিছে জনাব আপোনালোকে। বহুত চিম্পুলভাৱে দেখুৱাইছোঁ আপোনালোকক। গৰমকালি বিশেষকৈ এইটো হেয়াৰষ্টাইল ভাল হ'ব। ইয়াত লাগি নাথাকিব চুলিখিনি, ওপৰত থাকিব পুৰা। চ' লাষ্ট হেয়াৰষ্টাইলটো দেখাম আপোনালোকক। আধাটো চুলি মেলি আধাটো কেনেকৈ বান্ধি ৰাখিব পাৰি, এইটো একেবাৰে চিম্পুল হয়। চ' তাৰ বাবে চুলিখিনি ফনিয়াই লৈ আমি যিমানখিনি অংশ বান্ধিম, সেই চুলিখিনি লৈ ল'ম এনেদৰে আঙুলিৰে সহায়ত। দুটা আঙুলিৰ সহায়ত, বুঢ়া আঙুলি দুটাৰ সহায়ত মই চুলিখিনি এনেদৰে ওপৰলৈ লৈ লৈছোঁ। সেইখিনি অংশহে মই বান্ধিম, তলৰখিনি নাবান্ধো। একেবাৰে তলৰখিনি আমি এৰি দিছোঁ। এতিয়া আমি ওপৰৰখিনি বান্ধি ল'ম। মই ওপৰলৈ যিমান পাৰোঁ সিমান ওপৰলৈ দিবলৈ চেষ্টা কৰিছোঁ। চুলিখিনি পুৰা জট লাগি গ'ল। একেবাৰে ইজি হয় এইটো। আপোনালোকে নিশ্চয় এইটো হেয়াৰষ্টাইল দিছে। অকণমান ইউনিক হয়। চুলিখিনি জট লাগি গ'ল মোৰ পৰা, অথনিৰ পৰা হেয়াৰষ্টাইল দি দি। এনেকৈ চুলিখিনি যদি ওপৰলৈ অলপ টাইম ফনিয়াই থাকোঁ, হাতখন বিষাই যায়গৈ। চুলিখিনি যিমানটো পাৰোঁ সিমান ওপৰলৈ দিবলৈ চেষ্টা কৰিছোঁ। কাৰণ ওপৰত যিহেতু বান্ধিব লাগিব, সেইবাবে ওপৰলৈ দিবলৈ ট্ৰাই কৰি আছোঁ। আৰু এতিয়া মই ৰবৰ এডালেৰে চুলিখিনি ভালকৈ বান্ধি ল'ম, টানকৈ। আপোনালোকে টান ৰবৰডাল লৈ ল'ব।
চুলিখিনি বান্ধি লোৱাৰ পিছত মই এতিয়া পকাই পকাই খোপা বান্ধিম। বেক সাইডটো চাওক কেনেদৰে বেক সাইডটো খুলি ৰাখিম। এতিয়া চুলিখিনি পকাই পকাই খোপা বান্ধিম ঠিক এইদৰে। তাৰপিছত মই ইয়াত ক্লিপ এপাত মাৰি ল'ম। ক্লিপ পাত মৰাৰ পিছত চুলিখিনি ফোনিয়াই লৈছোঁ ভালকৈ। এই হেয়াৰষ্টাইলটো আপোনালোকে জিন্স, টপ, শৰ্টছ এইবিলাকৰ লগত দিব পাৰিব। বেক চাইডে চুলিখিনি খুলি ওপৰৰখিনি অকল বান্ধি লৈ। এইটো খুব ইউনিক ষ্টাইল। বহুত বেছি চুলি সৰিলে আজি ইমানকৈ চুলিখিনি ফনিয়াই আছোঁ, এবাৰ বান্ধিছোঁ, এবাৰ খুলিছোঁ, কিবা কৰিছোঁ। এইবোৰ কৰোঁতে কৰোঁতে বহুত চুলি সৰিলে, বিশেষকৈ ষ্ট্ৰেট কৰা চুলি হয়। ষ্ট্ৰেট কৰাসকলে জানে আৰু। শেষত ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে এটা লাইক কৰি দিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে কমেণ্টছ কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিল, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বাই বাই।